Wish you all a happy new year to my entire Insta and Facebook family. By the way, chicken curry kune kune khai bhal pai janabosun. Mankhor jul buli kole prothomote mur hi horu kaloloi monot pore. Jetia schoolor pora ubhoti ahi mai bhator thalkhonot ebati mankho thoi dia dekhisilu kiba ta beleg dhornor furti paisilu. Pise heyai kintu hek nasile de. Mak ako next dina schoolot joar agot ebati khai jam buliu thoi diboloi disilu. কিন্তু হসাকে সেই সৰুকালৰ দিনবোৰলৈ উভতি যাব মন যায় কেতিয়াবা মাংসৰ জুল বুলিলে পিছে সকলোৰে ঘৰত অলপ হলেও বনোৱা পদ্ধতিটো বেলেগ বেলেগ হয় যিহেতুকে নতুন বছৰ পৰিলে সো এবাৰ ভাবিছো চিকেন কাৰি বনোৱাৰ কেইটামান বেলেগ বেলেগ ষ্টাইল আপোনালোকৰ লগত শেয়াৰ কৰো এইটো ৰেচিপি যদি আপোনালোকে এবাৰ ঘৰত বনাই চাই ন নতুন বছৰৰ ফেভাৰিট ৰেচিপি হৈ যাব এই ৰেচিপিটো বনাবলৈ বিশেষ একোৱে প্ৰিপাৰেচন ইমান কৰিব নালাগে বিকজ ইটস ভেৰি সিম্পল কেৱল গুটেখিনি ইনগ্ৰেডিয়েন্টস চপড অনিয়ন জিঞ্জাৰ গাৰ্লিক পেষ্ট মাংসখিনিৰ লগত আৰু মছলাখিনিৰ লগত ভালদৰে সটে কৰি ললে হ'ল অকনমান সময় লৈ কিনে এণ্ড এয়া চিকেন কাৰি হোম ষ্টাইল অলমোষ্ট ৰেডি ফলো ফৰ মোৰ